চ' হেল্ল' ষ্টুডেণ্ট লেটছ ৱেলকম তা মানে এই পূৰ্ব ক্লাছৰে আমি মানে আলোচনা কৰিলে বিভিন্ন প্ৰকাৰ ৰাসায়নিক প্ৰতক্ৰিয়া বিষয়ে যেপৰকি সংশ্লেষণ বিঘটন তাপ উৎপাদি আৰু তাপ শোশী অন্য় যে ছিায়নিক প্ৰতিক্ৰিয়া ৰা সুড়িক আমি আলোচনা কৰিব তাতে লেট ষ্টাৰ্ট বিস্তাপন প্ৰতিক্ৰিয়া তাপন প্ৰতিক্ৰিয়াৰ সৰ্বপ্ৰথমে আমি এ বি চি ডি কুই একজাম্পল নাবা লক্ষ্য কৰ এ প্লছ বিভেন ৰাইচ টু এ চি প্লছ বি তো পিলা মানে এটি প্রকার ঘটনা ঘটলা মনে কর এ একা আছে ঠিক আছে তো এ হচ্ছে এক মৌলিক বি সি বুঝি যে না এ সহিত কম মিশ বি হচ্ছে মৌলিক সি মধ্য হচ্ছে এক মৌলিক এবং উভয় মিশিকি এক যৌগিক গঠন করুম তা হচ্ছে বি সি যৌগিক বুঝি পিলা মানে তো এখানে কো ঘটুচি না এ বি এবং সি উভয় বিস্তপিত করা চেষ্টা করছি কিন্তু এ যাঠাৰ অধিক প্ৰতক্ৰিয়াশীল বা অধিক বলশাী তাহি বিস্তাপিত কৰি পাৰিলা তাৰ বৰ্তমান বি হ'ব কম বলশা ত আৰামচে বি কু বিস্তা কৰি দিল বি অলগা হৈ গ'ল এখন চি কু বিস্তাপিত কৰি পাৰিলা নাই তি সৈতে মিছি কৰি এ চি গোটেই নূত যৌগিক গঠন কলা ত' ঠিক বিস্তাপন প্ৰিয়াৰে পিলা মানে এয়া হৈ থাকে ত' হুনা গোটেই মৌলিক অন্য়োটি যৌগিক মধ্যৰে মৌলিক কণ কৰি বিস্থাপিত কৰি থাকে এই প্ৰকাৰ প্ৰতীক্ৰিয়া আমি বিস্তাপন প্ৰক্ৰিয়া বুলি কৈ থাকি ত দেখিবা বিপন প্ৰতিক্ৰিয়াৰ সংজ্ঞা কণ ত দেখ বিন প্ৰতিক্ৰিয়া কাহু কোৱা যায় ন যে ৰাসায়নিক প্ৰতিক্ৰিয়াৰে গোটেই মৌলিক অন্য় যৌগিকৰ মৌলিক বিস্তাপন কৰি থাকে তাহু আমি বিস্তাপন প্ৰতিক্ৰিয়া বুলি কৈ থাকে বিস্তাপন প্ৰতিক্ৰিয়াৰ বৰ্তমান আমি এক উদাহৰণ নবা পরীক্ষা গোটে করেছি আমি পরীক্ষাটি বুঝে চেষ্টা করা দেখ পিলা মানে আমি কন করা না চারোটি লুহা কণ্ঠা নবা ঠিক আছে গোটে বিকর দুইটি নবা সে দুইটি যাক বিকর আমি শহে এমএল শহে এমএল লেখা পাঁড়ি গলে উভয় আমি কন করা না দশ গ্রাম দশ গ্রাম লিখা কপর সলফেট দ্রবণ আমি প্রস্তুত কলে দশ কপর সলফেট পকে দে তো কপর সলফেটর রঙ হচ্ছে নিল তো তাকে পাঁড়ের পকে দেলে টোটালি উপরে নীল হয়ে যাব ঠিক আছে পিলা মানে যে চারোটি লুহা কণ্ঠা নিয়ে সে দুইটি লুহা কটা আমি কোম কলে গোটে দ্রবণের বুড়াই কিছু সময়প্রাইর রাখিলে এবং অন্য দুইটি লুহা কণ্ঠা রহলা আমি অলগা রখিলে এবং আউ গোটে যে দ্রবণ রা তা অলগা রখিলি तो कि समय पर जति आम काम ना जो द्रवण टी से र नी रंग परिवर्तन है सबुज रङ्गैछ या कारण हौँ सृष्टि हुन्छ फेरस सल्फेट फेरास सलफेट रंग हो सबुज रंग द्रवण रङ सबुज को परिणत हुन्छ तो जो एफि रहिला बर्तन एफिपर सल्फेट्र कि लेयर बसि ता कमर बादामी रंग धारण गरिमिति काहीँक होला বুজি নাই কাষকি এমি হ'ল বৰ্তমান আমি সমীকৰণৰ বুজিবা দেখ এফি তুহা নেকি লুহাৰ অৰ্থ আইৰন আইৰনৰ সংকেত হ'ল এফি ত এফি প্লছ কা সৈতে মিছাই কপৰ চল্ফেট ত' চি ইউ এছ ফ'ৰ গিভেন ৰছ টু কণ হ'ব পিলা মানে এই বিস্তাপন প্ৰক্ৰিয়াৰে চবুৰে মনে ৰখি আম বহিৰে যেতিয়াবি এগজাম্পল ৰীকৰণ স্থানে প্ৰথম মৌলিকটা বি ত আৰামছে তুমি এইটো কৰি পাৰিব কোনো অসুবিধা নাই এফিৰে চি ইউ এছ ফ'ৰ ফাৰ্ষ্ট মৌলিক কি না সি ইউ তি আছিকি চি ইউ কু যে বিস্তাপন কাল চি ইউ অলগা হৈগল এফি আচিকি এছ অফ'ৰ সৈতে মিছিগলা হৈগল কণ ফেৰছ সলফেট বা এফি এছ ফ'ৰ ঠিক সেইপৰি পিলা মানে আমি এফি জাগে যদি জিংক নেবা ত সেইম ৰাসায়নিক প্ৰতক্ৰিয়া ঘটিব জিংক আচি কপৰ কু বিস্থাপিত কৰিব কপৰ অলগা হৈ যাব সৃষ্টি হ'ব ক' না জিংক চলফেট জেডেন এছ ফ'ৰ ত আন এক উদাহৰণ নবা পি বি সিছা বা প্লম্বম পি বি প্ল কপৰ ক্লোৰাইড চি ইউ চি এল টু তা মানে তুমি নিজে জা পাৰু বৰ্তমান কণ হ'ব পি বি ক' কৰিব প্ৰথম টিচি সবুবলৈ বিস্তাপিত হ'ব পি বি কপৰ কু বিস্তাপিত কৰি দপৰ অলগা হৈগল তিবি কা সৈতে মিছিব চি এল টু সৈতে পি বি চি এল টু দজ লেড ক্লাইড বুজি পিলা মানে তো বৰ্তমান আমি বিস্তাপন সমস্ত উদাহৰণ যা বহৰেদি ক্লিয়ৰ হ'লে ঠিক আছে বর্তমান আমি যা দৈত বিস্থাপন প্রতিক্রিয়া পিলা মানে বর্তমানে আমি দৈত বিস্থাপন প্রতিক্রিয়া তো দৈত বিস্থাপন প্রতিক্রিয়া বুঝবা পূর্বু আমি সেই এবিসিডি বি নেই এক ছোটিয়া উদাহরণ বুঝবা তো লক্ষ্য কর এবি প্লস সিডি গিভেন রাইস টু এডি ডি প্লস সি তো এখানে কিপর ভাবে এই প্রকার প্রতিক্রিয়া ঘটলা বর্তমানে আমি টিকি লক্ষ্য কর তো এবি এবং সিডি এটি এ উপরে দেওয়া প্লস চিহ্ন ठीक अझ बी उपर दबा म चिह्न ठिक सहीपरि भावे सी उपर दबा प्लस चिन्ह डी उपर दबा माइनस चिन्ह तो ए मध्य ना झगडा लाग झगडा लाग बुझिगला एउटा जति बेला कलह सृष्टि होला त इ कपारि सिलाइपि त परस्पर अलगाहगले समेत অলগা হল এ পাখেৰে যিহেতু প্লছ অ মাইনছ চিহ্নু খোজিব বি পাখেৰে মাইনছ অ কিন্তু বি সৈতে যিহেতু ঝগড়া হৈগল বি সৈতে মিছিব নাই তাহা সৈতে মিছিব নশিব ত্লছ ডি হেৰা মাইনছ দশিগলে সৃষ্টি হ'ল এ ডি বুজিগেলে ঠিক সেই পৰিমাণ আমাৰ ৰজি কণ চি বি ভিতৰত প্লছিব কা মাইনছ কু ডি মাইনছ নেব নাই কা নব না সি নেব কা না বি কু নেব বুজি তাৱেৰে চি বি এক যৌগিক সৃষ্টি হ'ব তথাপি কণ হ'ল দেখ প্ৰতীকাৰ আয় বিনিময় ঘটুৰি যাৰ যে কোন গোটেই মৌলিক যদি চাৰ্জ ধাৰণ কৰি থাকে তেবে তাহুবু আয়নন কোৱা যায় তো পেলাই মনে ৰখ আয়ন কণ ন যদি কোনো মৌলিক চাৰ্জ ধাৰণ কৰি থাকে তাহ পজিট হ'ব বা নেগেটিভ হ' তাহে আয়ন বুলি কৈ থওঁ তথ্যে আয়নৰ বিনিময় ঘটিলা প্ৰতীকাৰক দ্বয়ে মধ্যধৰে আয়ন বিনিময় ঘটিলে তেণু এখন দৈত বিস্তাপন কয় দৈত বিস্টা কাই কয় নুইটি বিস্টা এই ঘটুচি দাঁক বিস্থাপন ঘটু তেণুকীঠি আমি ইত্য বিস্তাপন প্ৰতিক্ৰিয়া বুলি কয় বুজিহে তাতে বৰ্তমান আমি পঢ়াই দ্বৈত বিস্তাপন প্ৰতিক্ৰিয়াৰ এক উদাহৰণ দেখ পিলা মানে বৰ্তমান আমি দুইটি যৌগিক নেলে গোটেই হ'ল চোডম চলফেট অন্য় হ'ল বেৰিয় ক্লাইড এই দুইটি মধ্য অলপ অলপ কিছু আমি কম কলে না কোনিকা ফ্লাসে দুইটি যাক দ্রবণক মিশাইলে প্রথমে সোডিয়ম সলফেট রু কিছু নেলে নে যা কি পদার্থ এবং তাপরে বেরিম ক্লোরাইড্রু কিছু নেই সেই কোনিকা ফ্লাসে আমি মিশাই এক মিশ্রণ প্রস্তুত কলে তো এটি আমি কম লক্ষ্য করা না সোডিয়ম সলফেট এবং বেরিম ক্লোরাইড মধ্যে রাসায়নিক প্রতিক্রিয়া ঘটি দেখা কেন ধরা রঙর পদার্থ সৃষ্টি হব এই ধরা পদার্থটি হইু কোণ না বেড়িম সলফেট তা মানে এই প্ৰত্ৰিয়া কিপৰি ভাৱেৰে ঘটিলা বৰ্তমান আমি লক্ষ্য কৰিব দেখ চোডিয়ম চলফেট প্লছ বেৰিয় ক্ল'ৰাইড গিভেন ৰাইছ টু ত' কিপৰি ভাৱে এই ৰাসায়নিক প্ৰতক্ৰিয়া ঘটাই দেখ চোডিয়ম চলফেট চোডম উপেৰে প্লছেট এছ ফ'ৰ উপে মাইনছিহ ঠিক সেইপৰি ভাৱে বেৰিয়েৰে প্লছ ক্ল'ৰিন মাইনছ তাৰনেপকা আমি যি উদাহৰণ নি এ বি চি ডি মধ্যৰে ত' ঠিক সেইপৰি ভাৱে এই চোডম ৰ প্লছ কলফেটু ছ বেৰিয় পাখেৰে ক্ল'ৰিন সৈত তাহিব এন এছি এল গঠন কৰিব ঠিক সেইপৰি ভাৱে বেৰিয়ে প্লছন অঁ বেৰিয় ক' কৰিব ক্ল'ৰিন ক' কৰিব প্লছ মাইনছ কু আকৰ্শ কৰিব চলফেট পাখেৰে মাইনছ থকা হেতু বেৰিয়লফেট সৈতে মিছি বেৰিয়লফেট গঠন কৰিব পিলা মানে বুজি পাৰিলে এই প্ৰতীকাৰক দ্বয়েৰে দেখ আয় বিনিময় ঘটিলা ছয় ক' কলা নলফেট বদলৰে ক্ল'ৰিন আনিলা বুজিহে লেৰিয় ক' কলা ন ক্লোৰিন বদলৰে ছলফেট আনিলা ত ঠিক এইপৰি ভাৱেৰে এই দৈত বিস্তাপন প্ৰতিক্ৰিয়া ঘটিলা তাতে দ্বৈত বিস্তাপন প্ৰতিক্ৰিয়াৰ এই গোটেই উদাহৰণ আম বহিৰে তৰ্তমান আমি যোৱা অৱক্ষেপণ প্ৰতিক্ৰিয়া অৱক্ষেপণ প্ৰতিক্ৰিয়া কেই ৰাসায়নিক প্ৰত্ৰিয়াৰে অৱক্ষেপ সৃষ্টি হু তাহু আমি অৱক্ষেপণ প্ৰতিক্ৰিয়া বুলি কয় ত এই ৰাসায়নিক প্ৰতিক্ৰিয়া আমি এতিয়া দেখিলে এঠাৰে বেৰিয় চলফেট নামক কঠিন পদাৰ্থ বা অৱক্ষেপ সৃষ্টি হ'ল তেণু এমধ্য আমাৰ অৱক্ষেপণ প্ৰতিক্ৰিয়াৰ উদাহৰণ অৱক্ষেপণ প্ৰক্ৰিয়াৰ অন্য় উদাহৰণ দবা পিলা মানে সেই চূন ৰং কথাটিকে মনে পকাও যেতিবলে আমি কান্থৰে চূনকু লগা তাৰ ৰং কণ থাক কয়ল পানিয়া নীল ৰং থায় নীল ৰংটে হালকা ৰং নথ না সেই প্ৰকাৰৰ ৰং আমি দেখা পাতি ৰং লগাই বেলেগ কিন্তু কিছু সময়পৰা বা কি আমি লক্ষ্য কৰিব সেই ৰং পাণীয়া ৰং আঙটা পূৰা সম্পূৰ্ণ ভাৱে ক' হৈ যায় ধৰা হৈ যায় পূৰা ধবল উজ্জ্বলতা সেই কান্ প্ৰদান কৰি থাকে ত নীল ৰংটাৰ কেমি কনভৰ্ট হৈগল ধৰা ৰংটো বুঝিগাল না সেই কান্থরে তুমি যদি নখে ছড়াইব তো কম হব ছোট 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 খন্ড খন্ড আকার বা তো সেগুলো কম বর্তমানে আমি বুঝবা তো যেতবেলা পিলা আমি কান্থে লগাইলে কম লগাইলে না সমিত চূন্য লগাইলে কিনা কলি চূনক আগে পাঁড়ের মিশাইলে মিশে দ্বারা যে চূন্য তা কে সমিত চূণ সমিত চূনকি কান্থরে লগাই দে তো কান্ধরে কোঁ সমিত চূন্য যার সংকেত হচ্ছে সিএ ওএচ হোলটু বা ক্যালসিয়ম হাইড্রোক্সাইড ত্যালসিয়ম হাইড্রোকসাইড কান্থে লাগিয়ে সাইর আয়ুমণ্ডল অঙ্গারকাম্ব গ্যাস সহ প্রতিক্রিয়া করে থাকে লক্ষ্য কর সিএএএচর হোল টু প্লস সিও টু অঙ্গারকাম গ্যাস সহ প্রতিক্রিয়া করা এক কঠিন অবক্ষেপ সৃষ্টি হইছে তা হোক কেন সিএ প্লস এচ টু তো যে ক্যালসিয়ম কারনেট সৃষ্টি আমি পূর্বু জা সারি এখন চূন্য পথর মারবল চক ইত্যাদি সংকেত বলে কৌে বুঝি না নাই তো এখানে যে সিএ সি ও থ্রি কঠিন পদার্থ তো এ কুচি না কান্থবল উজ্জ্বলতা প্রদান করুচি সমিতচূর্ণ লগাইয়া এায়ুমণ্ডল অঙ্গারকাম্বল সহ প্রতিক্রিয়া করে এবং জল যে তাহলে থাকে জল উড়ি যায় জল উড়ি সারা পরে এই ক্যালিম কার্বোনেট সৃষ্টি হয়ে থাকে বুঝি তো এথক কে না ধবল উজ্জ্বলতা প্রদান করে তো এখানে এম এক অবক্ষেপর উদাহরণ বুজিহে তৰ্তমান আমি বিস্তাপন দ্বৈত বিস্তাপন অৱক্ষেপণ তিনোটি প্ৰতিক্ৰিয়া বুজিলে বৰ্তমান আমি বুজিবা জাৰণ প্ৰতিক্ৰিয়া ক'লে তাৰণৰ দুই প্ৰকাৰ সংজ্ঞা হৈ পাৰিব সেই দুইটি কণ প্ৰথমে লক্ষ্য কৰিব যদি কোন পদাৰ্থ অম্লজান যোগ হোৱে তাহাৰণ প্ৰত্ৰিয়া ঘটিলে বুলি আমি কৈপাৰ কি বা দ্বিতীয় সংজ্ঞা হ'ল কণ যদি গোটেই পদাৰ্থু হাইড্ৰোজেন বিয়োগ হৈগলা হাইড্ৰোজেন তাৰ ঠু অলগা হৈগলা তেবাবে সঠাই জাৰণ প্ৰতিক্ৰিয়া ঘটু বুলি আমি কৈপাৰা এই দুইটি যাক সংজ্ঞা মিছাইদে মিছাই কণ হ'ব ন জাৰণ প্ৰতিক্ৰিয়া কাহে দেখ ন যে পদাৰ্থ অম্লজান লাভ কৰে অথ বা হাইড্রোজেন ত্যাগ করে তবে সেই প্রকার রাসায়নিক প্রতিক্রিয়া আমি জারণ প্রতিক্রিয়া বলে থাকে তো জারণ প্রতিক্রিয়ার কতক উদাহরণ দেখ সেই পুরোনা উদাহরণ ম্যাগ্নেয়ম প্লস অক্সিজেন গিভে রাইস টু এম জিও তো এটার ম্যগনেশিয় সহ অম্লজান মিশিছে যেহেতু অম্লজান যোগ হল জারণ কার্ব্লস অক্সিজেন সিও টু অম্লজান যোগ হল জারণ বুঝি না নাই তো এগুড়ি হল আমার জারণ প্রতিক্রিয়ার উদাহরণ তো জারণ পিলা মানে ক্লিয়র না নাই ঠিক অঁ বৰ্তমান আমি যোৱা বিজাৰণ প্ৰত্ৰিয়া তাতে বিজাৰণ প্ৰত্ৰিয়া হ'ল জাৰণ প্ৰতিক্ৰিয়াৰ পূৰা অপোজিট মানে জাৰণ প্ৰতিক্ৰিয়াৰে কণ হ'ল যেমি দুই সংজ্ঞা ওলাই আৰু সেইভুলি দুইটি সংজ্ঞা ৰহিব যদি কোনো পদাৰ্থ অক্সিজেন বিযোগ হ'ল অক্সিজেন বাঢ়ি যাওঁ তে তাক আমি কণ কয়া না বিজাৰণ প্ৰতিক্ৰিয়া বুলি কয় কিমা যদি কোনো পদাৰ্থৰ দ্বিতীয় সংজ্ঞা যদি কোন পদাৰ্থৰে হাইড্ৰোজেন যোগ হেঁচি তেবে তাহুব আমি বিজাৰণ প্ৰত্ৰিয়া বুলি কৈপাৰা দুইটিং সংজ্ঞা কম্বাইন কৰিব গোটেই সংজ্ঞা কৰিব তীজাৰণ প্ৰতিক্ৰিয়া কাহিবা ন যে কদাৰ্থ অম্লজান ত্যাগ কৰে অথবা হাইড্ৰোজেন যোগ কৰে তে তাহে তাহজাৰণ প্ৰক্ৰিয়া বুলি আমি কয় বৰ্তমান বিজাৰণ প্ৰতিক্ৰিয়াৰ এক উদাহৰণ নিজে ত লক্ষ কৰি প্লছ অ অক্সাইড দিনচ কাৰ্বন প্লছ জিংক অক্সাইড তথাৰে পিলা মানে কণ হ'ব না বিস্তাপন প্ৰতিক্ৰিয়া যিহেতু গোটেই মৌলিক গোটেই যৌগিক অঁ ত' কাৰ্বন আচল জিংকু বিস্তাপন কৰি দিংক অলগা হৈগল বুজিগলা তাৰপৰা কাৰ্বন ক' হ'ল অক্সিজেন সৈতে মিছিকি কাৰ্বন মন অক্সাইড বা চি অ' গঠন কলা তাতে এটি প্ৰত্ৰিয়া ঘটিলা ক' টিকি লক্ষ্য কর জিঙ্ক অক্সাইড জেডেন ও অক্সিজেন মিশিকি লা কিন্তু পরমুহরে দেখ জিঙ্ক পাখানে অক্সিজেন না অর্থাৎ জিঙ্ক রু অক্সিজেন কোণ হল বাহারি গলা তো যেহেতু জিঙ্কর অক্সিজেন এটার বাহারিগাল তা আমি কম কে না বিজারণ প্রতিক্রিয়া বলে কে বুঝি পিলা মানে বর্তমানে বুঝবা জারণ বিজারণ প্রতিক্রিয়া কোণ তো জারণ বিজারণ প্রতিক্রিয়া কতবেল না যেতবে প্রতিকারক দিইটা মধ্যে গোটে প্রতিকারক জারিত হয়ে থাকে এবং অন্য প্রতিকারকটি বিজারিত হয়ে সে জায়গায় আমি সে প্রকার প্রতিক্রিয়া চারণ বিজারণ প্রতিক্রিয়া বলে কে অর্থাৎ গোটে রাসায়নিক সমীকরণে আমি দুইটা যাকে দেখা পাইবা জারণ এবং বিজারণ দেখা গোটে উদাহরণ সেই সেম উদাহরণ যা বিজারণে নেই সেয়া কিনা তো সি প্লস জিঙ্ক অক্সাইড গিভেন ৰাইজ টু কাৰ্বন মন অক্সাইড প্ল জিং বুজিহালা নাই তো এই আমি কৰি জিং অক্সাইড ৰু জিংক অলগা হৈগলা অৰ্থাৎ বৰ্তমান অক্সিজেন তাৰ ঠাই বা ক' হ'ল এটি বিজাৰণ কিন্তু কাৰ্বন একা ঠাই কাৰ্বন সৈতে অক্সিজেনৰ যোগ ঘটি কাৰ্বন মন অক্সাইড সৃষ্টি হৈছিল তাৰ ফলত তাৰ অৰ্থ ক' না কাৰ্বন সৈতে অক্সিজেন যোগ হ'ল মানে তাৰ ক' ঘটিলা জাৰণ ঘটিলা বুজিহালা নাই পিলা মানে তাৰি জাৰণ কাহাৰ ঘটিলা কাৰ্বনৰ বিজারণ কার ঘটলা জিঙ্ক অক্সাইড্র ক্লিয়র তো এখানে যেহেতু গোটে প্রতিকারক জারিত হেছি আতিকারক বিজারিত হেছি তেমন এ প্রকার রাসায়নিক প্রতিক্রিয়া আমি জারণ বিজারণ প্রত্রিয়া বলে কে তো বর্তমান ভিতরে আমি পড়ি বা প্রতিক্রিয়া যা মু অত্যন্ত ইম্পর্ট্যাট বলে তাহা সরিলা তো আউ কিছু পয়েন্ট কি পইণ্টছুক ৰা যোগগুড়িক অত্যন্ত ইম্পৰ্টেণ্ট মা ৰগুড়িক ডিছকচন কৰিব আমাৰ এই চেপ্টৰ টি ক্ল'জ হ'ব ত' পিলা মানে বৰ্তমান আমি যোৱা সংখ্যাৰণ কণ সংখ্যাৰণ বুজা তো সংখ্যাৰণ হেঁজি তুমি লক্ষ্য কৰি লুহা কিছু সময় বাৰে পঢ়ি ৰেৰে কলংকি লাগি যায় তো সংখ্যাৰণ হেঁচা ক' ধাত গোটেই অৱস্থা য'ৰে নিজে নিজৰ কণ ঘটায় ক্ষয় ঘটায় বৰ্তমান বুজিবা সংখ্যাৰণৰ সংজ্ঞা সংখ্যাৰণ কণ যেতিবলে এক ধাতু त घेरी कारक जथा जो जलीयष्प अम्ल इत्यादि सहित रासायनिक प्रतिक्रिया करी धीरे धीरे निजर क्षय घटाए ताकु सङ्खारण बा क्रम क्षय बोली पनि कहाँ यो प्रक्रियार कन् हुए ना धातु माने साधारणतः वायुमण्डल विभिन्न कारक जमितिक जलीय बाष्प अम्ल इत्यादि सहित रासायनिक प्रतिक्रिया करी निजर क्षय घटा यहाँ आमे सङ्खारण बोली कहाँ उदाहरण लुहार कलङ्की लाग ପିତ୍ତଳ ଉପରେ ସବୁଜ ରଙ୍ଗର ଆସ୍ତରଣ ଲକ୍ଷ୍ୟ କରିଥିବ ପିତ୍ତଳ ପିତ୍ତଳ ମୁଦି ଯେଉଁମାନେ ପିନ୍ଧୁଥିବ ଦେଖିବ ହାତରେ ସବୁଜ ରଙ୍ଗ ହେଇଯିବ ପିତ୍ତଳ ବାସନ ଦେଖିଥିବ ଘରେ ଅଧିକା ଦିନ ରହିଗଲେ ସେଥିରେ ସବୁଜ ରଙ୍ଗର ଆସ୍ତରଣ ପଡ଼ିଯାଏ ଆଉ ରୂପା ଉପରେ କଳା ରଙ୍ଗର ଆସ୍ତରଣ ଏଗୁଡ଼ିକ ହେଉଛି ସଂଖ୍ୟାରଣର କିଛି ଉଦାହରଣ ବୁଝିଗଲା ପିଲାମାନେ ସଂଖ୍ୟାରଣ କ'ଣ ଏଇ ସଂଖ୍ୟାରଣ ଯୋଗୁଁ ପ୍ରତ୍ୟେକ ବର୍ଷ ଆମ ভারতবর্ষের অনেক হাজার হজার টন রণ উচি না ধাতু লুহা নষ্ট হচ্ছে বুঝলা বর্তমানে আমি যা সড়া অবস্থা বা রানসিডিটি কম তো রহণীয় অবস্থা হচ্ছে পিলা মানে লক্ষ্য করে খাদ্য পদার্থ সাধারণত বাহারে রহলে সে তার গন্ধ স্বাদ ইত্যাদি পরবর্তন হয়ে যায় এবং সে খাদ্যমধ্যপযোগী হয়ে যায় যাকে আমি খাইপারি না তো তেল বা চর্ি জাতীয় খাদ্য কিছুদিন বাৰে ৰে সেইয়া গন্ধ বাৰে ইয়াৰ স্বাদ মা পৰিৱৰ্তন হৈ যায় ত এই প্ৰকাৰ অৱস্থা আমি ৰহণীয়া অৱস্থা বুলি কৈ থাকে বা চঢ়া অৱস্থা বুলি কৈ থাকে তো খাদ্যক আমি মানে

তাতে এইঠাৰে এই ভিডিঅ'টিৰ সমাপ্ত ঘটু বৰ্তমান আমাৰ এই চাপ্টৰটি কমপ্লিট হৈগলা ঠিক অঁ ত' যদি কাহাৰ কোনো জাগাৰে কোনো অসুবিধা ৰচি ত কমেণ্ট বক্সে মতে ক'লে মই চেপাৰেট গোটেই ভিডিঅ' কৰি তোমাৰ ডাউট ক্লিয়াৰ কৰিবি তো পিলা মানে সমস্ত বহুত বহুত ধন্যবাদ যে ইয়াৰ পূৰ্ব ভিডিঅ'ৰে যি ৰাসায়নিক সমীকৰণ সমতুল প্ৰাণী মই গোটেই কেশচন দি বহুত পিলা মানে তাৰ আনছৰ দি তো যিহেতু তুমি মতমত ৰখিল অত্যন্ত মই দেখি খুচি হলি ত' ঠিক সেইপৰি ভাৱে সমস্তে নিজৰ মতমত কমেণ্ট বক্সে লেখু কেমি লাগু ভিডিঅ' কণ হৈ পাৰিব আগুক আমি কেমি পঢ়াইলৈ বেটৰ হ'ব তো সেসব তমে তুমি নিজের মতামত দব তো পিলা মানে এই যে চ্যাপ্টরটি আমার সরিলা এখন কিছু কোয়েশ্চেন আনসর ভিডিও মু করি ঠিক পরে ধীরে ধীরে আমি এসিএল ক্লাস করা বহু পিলাঙ্কর রিকোয়েস্ট লা স্যার এসিএল ক্লা স্টার্ট করতো তো এস সিএল ক্লাস আমি স্টার্ট করা তো এই ভিডিও কে এইটি রাখবা রহলি ধন্যবাদ